ফাগুনৰ চৈধ্য তাৰিখ অৰ্থাৎ ফেব্ৰুৱাৰীৰ সাতাইছ তাৰিখ আমাৰ মিমি পোনপ্ৰথমবাৰৰ বাবে এই দিনটোতে পৃথিৱীলৈ আহিছিল আৰু জানানে মিমি তুমি জন্ম হোৱাৰ পাছৰ পৰাই যে আমাৰ দুয়োখন ঘৰ মানে তোমাৰ মা আৰু দেউতাৰ ঘৰ আৰু মামাৰ ঘৰখনৰ পৰিৱেশ যে সম্পূৰ্ণ সলনি হৈ গ'ল মানে এতিয়াতো আমি তোমাক কেন্দ্ৰ কৰিয়ে চলি থাকো মা দেউতাই চলে আৰু আমিও সদায় তোমাক কেন্দ্ৰ কৰিয়ে চলো আৰু তোমাক আমি বহুত বেছি ভাল পাওঁ জানানে মিমি তোমাৰ জন্মৰ পৰা প্ৰতিটো মুহূৰ্ত ধৰি ৰাখিবলৈ আমি চেষ্টা কৰিছো এমাহ দুমাহকৈ এঘাৰ মাহলৈকে তোমাৰ সম্পূৰ্ণ ফটো উঠাই তোমাৰ এই যাত্ৰাটোত তোমাক আমি লগ দিবলৈ সদায় চেষ্টা কৰিছো

মা দেউতা সকলোৱে ভাল পায় কোনেনো তোমাক ভাল নাপায় আৰু চাওকচোন সৰুৰ পৰা আচলতে তাই সৰুৰ পৰা বহুত বেছি এক্টিভ এতিয়া তাই এবছৰ হৈছে কিন্তু তাই দহ মাহতেই খোজ কাঢ়িব শিকিলে কথাটো এতিয়া বহুত বিভিন্ন ধৰণৰ কয় আৰু যোনে লৈ তাৰ ওচৰলৈকে যায় এইটো কাৰণেই তাই সকলোৰে প্ৰিয় হৈ পৰিছে ওৱান ছেকেণ্ড হেপী বাৰ্থডে মিমি